আপুনি এই তিনিটা এপ ডাউনলোড কৰিছে নেকি? শীঘ্ৰে নাইকিয়া কৰক, অন্যথা আপোনাৰ বেংক একাউণ্ট শূন্য হৈ যাব। তিনিটা এপক কোৱা হৈছে যে এই এপকেইটা অতি বিপদজনক। যদি আপুনিও এই এপসমূহ ইনষ্টল কৰিছে তেন্তে এই এপসমূহ তৎক্ষণাত নাইকিয়া কৰক। বহু সময়ত গুগল প্লে ষ্টোৰতো ভাইৰাছ এপ উপলব্ধ কৰা হয়। ইয়াৰ ফলত ব্যৱহাৰকাৰীৰ গোপনীয়তা আৰু সুৰক্ষাৰ বিপদত পৰে। খবৰ অনুসৰি এনে তিনিটা এপ আছে যিবোৰ গুগল প্লে ষ্টোৰত উপলব্ধ। এই তিনিটা বিপদজনক এপ লেজি মাউচ, টি লেফ্ট, পিচি কীবোৰ্ড, এই এপকেইটা 20 লাখতকৈও অধিক লোকে ডাউনলোড কৰিছে। এনে পৰিস্থিতিত যদি আপুনিও আপোনাৰ এণ্ড্ৰইড ফোনত এই তিনিটা এপৰ যিকোনো এটা ডাউনলোড কৰিছে তেন্তে তৎক্ষণাত আঁতৰাই দিয়ক। ভৱিষ্যতে যিকোনো এপ ডাউনলোড কৰাৰ আগতে কিছুমান কথা মনত ৰাখিব। এপটো ডাউনলোড কৰাৰ আগতে এপটোৰ অনুমতি পৰীক্ষা কৰিব লাগিব। যদি কোনো এপে অস্বাভাৱিক অনুমতি বিচাৰে তেন্তে নিশ্চিতভাৱে ইয়াৰ প্ৰতি মনোযোগ দিয়ক। যিকোনো এপ ডাউনলোড কৰাৰ আগতে নিশ্চিতভাৱে ইয়াৰ পৰ্যালোচনা চাওক। কেৱল ব্যৱহাৰকাৰীৰ অভিজ্ঞতা আৰু পৰ্যালোচনাৰ ভিত্তিতহে এপটো ডাউনলোড কৰক। ইয়াৰ বাহিৰেও আপুনি ডাউনলোড নম্বৰ আৰু এপৰ বিৱৰণৰ প্ৰতি গুৰুত্ব দিব লাগিব।